क्या हुआ? This was the place. I hope you guys are doing absolutely good. এতিয়া মই আৰু অনু এফালে যাবলৈ ওলাইছোঁ দীপৰ বিলৰ ছাইডলৈ and it's now 3 PM আৰু বৰষুণো দি আছে নাজানো কি হয় আৰু ৰাস্তাতে পালে ভাল হ'ব আৰু তাই আহি আছোঁ বুলি ক'লে তো মই বহিছোঁ চাৰ্লি এইফালে লেফ্ট ছাইডে গৈ পেলাই তাইৰ কাৰণে ৱেইট কৰিম আহি পালে জামত ফচি আছিলে এইজনী কিয় हुआ चलो चलो तुम पहले क्या हम तुम्हारे पीछे रहेगा আজিহে বৰষুণটো দিব পালে মানে শিট মই পুৰা ভিজি যাম চাগে ঠিক নাই আগত গৈ পেলাই তেলটো ভৰাই ল'ব লাগিব অলপ চালা তাইক ক'লো তেল ভৰাম বুলি তাই আগলৈ গুচি গ'লগৈ मेरे बोलो तेल भरेगा आगे में पेट्रोल पंप में रुकना এইটো সাইডে বৰষুণটো অলপ কমি গৈছে এইটো সাইডে আছিলে কিন্তু এইটো সাইডে ইমানটো নাই বৰষুণ ভালে হ'ল ভিজি গৈছে গোটেই একচুৱেলি মই ৰাইডিং পেণ্টটো কিনি হ'লে ভাল আছিলে কাৰণ আকৌ বৰষুণ দি আছে এইটো চাইডে গোটেই পেণ্ট চেণ্ট ভিজি গ'ল আৰু কি কওঁ पेन देख मेरा क्या हो गया ভয় লাগি যায় না বৰষুণৰ ছিজনত এই গোপৰটো চলাবলৈ ভাবিছোঁ পানী চানী সোমাই গ'ল নেকি বাকী ঠিকে আছে কাম কৰি আছে অফ হৈ গ'লে এইটোৱে প্ৰব্লেম আৰু ৰখি পেলাই আকৌ বেটাৰীটো ওলাই সোমাই আকৌ অন কৰিব লাগে सूख जाएगा चलो so আমি এখানে কি পালো জানো দীপৰ বিলৰ ৰাস্তাটো পাইছোঁ চ' আমি দীপৰ বিলৰ ছাইডৰ পৰা ঘূৰি যাম এনেকৈ লেফ্ট ছাইডে গৈ পেলাই এনেকৈ হেৰি ওলামগৈ ডিকেলন ওলামগৈ ডিকেলনত অলপ ফুৰি আহিম মানে কি তাতে অলপ কি বস্তু পাই চাই আহিম যদি ভাল লাগে কিবা পচন্দ কৰি ল'ম আৰু বাইক গাড়ী টেম্পু এইবোৰ পিছত থাকিবই ভয় লাগে এনে বোকা চিটিয়া থাকে ন এনেকৈ বোকাখিনি আহি যদি চোলাটোতে পৰে পানীটো বাদে বোকাই গোটেই লেতেৰাবোৰ পেলাব চোলা নামটো মনত পৰিলে এইখিনি কয় গড়চুকৰ পৰা আমি ল'ম লেফ্ট ক'ত থাকি গ'ল তাই আকৌ হেৰাই থাকিব চলো just look at the view it's all clouds or what I don't know it's clouds or something else I don't know but দেখি বহুত ধুনীয়া লাগিছে পাহাৰটোৰ ওপৰত গোটেই ঘেৰি ৰৈছে
ফটো চটো ল'লোঁ এতিয়া যাবলৈ ওলাইছোঁ তাই কৈ আছিলে যে এই দীপৰ বিলৰ যোনটো ৰেলৱে ক্ৰচিং তাতে বোলে ল'ৰা এটা মোক হাই দি পেলাই এনেকৈ হাই দি আছিলে মই দেখি নাপালোঁ তাই পিছত আছিলে নেকি নে মোৰ আগত আছিলে জানো তাই মোক ক'লে এতিয়া যদি চাই আছে মোৰ ভিডিঅ' মোৰ ব্লগ তো আই এম ৰিয়েলি চৰি ব্ৰ' মই দেখা নাই মেইন ৰাস্তাত কনচেনট্ৰেশ্যনটো হৈ আছিলে মোৰ ফ'কাছটো ৰাস্তাত আছিলে সেইকাৰণে মই দেখি নাপালোঁ আই এম চৰি কেতিয়াবা হ'লে আকৌ নেক্সট টাইম লগ পাম কেতিয়াবা মই যদি নেদেখোঁ এনেকৈ কিবা বটল চটল থাকিলে দলিয়াই দিবা মোৰ গালে তেতিয়া মই দেখিম বাই দ্য ৱে জকছ পাৰ্ট ঠিক আছে দেন আমি গৈ থাকোঁ এতিয়া ডিকেলনলৈ ये अनु और मैं अभी जा रहे हैं डिकेथलॉन के अंदर पता नहीं की पाम पता नहीं की पाम क्या तो इसको फुल स्पीड में चलाने से कैसा होगा इसको और देखो पूरा मजा ले रहे हैं बैठ के हाँ মই এইটো এটা ল'লোঁ আৰু ট্ৰেক পেন এটা লৈছোঁ জিমৰ কাৰণে জিমত কামত আহিব এতিয়া চাওঁ আৰু কি পায় ओ हाँ लेकिन ये सब तो जिम में नहीं होगा जिम के लिए थोड़े हम बाइक ये ग्लोव्स पहन के बाइक चलाने में चाय ले लो कुछ खाने के लिए मैगी खा लेंगे मैगी हाँ इस तरफ से जाएगा हाँ मुझे तेल भी भराना है ना सो शॉपिंग हो गई এতিয়া আৰু গৈ আছোঁ ঘৰলৈ নহয় চাগে অলপ ইফালে ম'ম' চম' খাই যাম ঘুমালো বাইক इस तरफ से घुमा दो এতিয়া ওলাইছোঁ যাবলৈ আমি হাইৱে পেলাই গুচি যাম আগত ডিভাইডাৰ আছে ডিভাইডাৰৰ পৰা ৰাইট গুচি যাম Trying to make y'all comfortable. For the record, you ain't trying to grow, then it's done for you. For the record, lab on me going all the way. For the record, ain't trying to link, no time to waste. For the record, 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 for the record. Been a little too nice for y'all. Now I got to up price on y'all. Snake eyes on dice for y'all. Shoulders on ice for y'all. 8-6 all the hate. I won't get a ball today. Got lost in the ball and A's. I'm flipping the balls, I'm flipping the on record, off record. I still count wins when they got it. On record, off record. I let them take advantage. I was wildin'. On record, off record deals. Tell them talk to Colin for the quote. On record, off record. I still want the act, not the ghost. For the record, I'm done trying to make y'all comfortable. For the record, you ain't trying to grow, then it's done for you. For the record, lab on me going all the way. For the record, ain't trying to link, no time to waste. For the record, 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 for the
এতিয়া চিটি ভিতৰত আহি গ'লোঁ জাম লগা ষ্টাৰ্ট হৈ গ'ল ইয়াৰ পৰা জাম লগা ষ্টাৰ্ট হৈ গৈছে নাজানো আৰু কিমান আগৰলৈকে জাম লাগিছে অলপ বাহিৰত থাকিলে অলপ গছ য'ত বেছি আছে এইফালে থাকিলে বাৰু ঠিকেই কিন্তু এইফালে যেতিয়া আহিলে ইমান ধূলি হেলমেটৰ মানে ভাইজাৰটো খুলিবই নোৱাৰে এই ধূলি চুলি সোমাই চকু ৰঙা হৈ গ'ল চাগে মোৰ ঠিক নাই ইয়াতো এখন ফ্লাইঅভাৰ হৈ আছে চাগে আই ডোন্ট নো হ'ব পাৰে আমাৰ অনুজী কেপ মাৰি মাৰি বাছৰ কিনাৰত সেয়া ৰখি দিলে ৰখি আকৌ গৈছে আকৌ ৰখিব কণ্ডাক্টৰ তাইক চাইছে উপায় নাই এনেকৈ যাব লাগিব কেপ মাৰি মাৰি साइडे साइडे रुक बाबा पहले हम जाते फिर तू ये बहुत बेयाके बरखुण दिसे जेन पाइছো এতিয়া বোকা হৈ গৈছে ৰাস্তাটো মই তাক কৈছোঁ তাই আগে আগে যাওক মই পিছে পিছে আহি আছোঁ তাই ক'ত ৰখাবা সেইকাৰণে তাইকে আগত যাবলৈ দিলোঁ মই हाथ दुख गया ना तेरा पूरा हाथ दुख गया पूरा সেই ব্ৰিজে বনাইছে সেইটো কাৰণে এইফালে জাম লাগি গৈছে যেনেকৈ গণেশগুৰিত সেইখিনিত গণেশগুৰি নহয় ফাৰ্ষ্ট গেটত লাগে সেইখিনিতে জাম লাগি গৈছে বেছি দূৰ নহয় অলপ আগৰলৈকে জাম লাগিব এইটো তাৰপিছত আৰু খতম আৰু ফ্ৰী ৰাস্তা তাৰপিছত It was at this moment that he knew he fucked up. অলপ বেছিয়ে লম্বা হৈ গ'ল নেকি ব্ৰিজখন বেছি লম্বা লগে জাম লাগি গৈছে দেখোন আজি লম্বা আছে ব্ৰিজখন হে মকেল এইটো Liquid moly. Oh my god. Que web cut is up to me. Oh, I read that. Oh, itu pani অলপ বেছিকে হৈ গৈছে ভাবিলোঁ ইয়াতে ফটো মাৰিম বুলি but the water level is so high उसे जाएगा इसको भी पार्किंग में लगा देते हैं ओह अभी गिर जाता ইয়াত অলপ নাৰিকল পানী চানী খালোঁ এতিয়া বেলি বিহুৰ ফালে এপাক গৈ আহোঁ বুলি ভাবিছোঁ So I hope you all like my video. যদি কোনোবা নতুন আহিছে সাবস্ক্ৰাইব কৰি দিব আৰু ভাল লাগিছে যদি লাইক কৰি দিব ভিডিঅ'টো আৰু যদি বেয়া লাগিছে ডিসলাইক দিলে হ'ল মই একো নকওঁ আৰু ঠিক আছে তো ইমানতে আমি আজি ভিডিঅ'টো এণ্ড কৰিছোঁ
See you in the next video. Till then, take care, bye bye, and keep smiling, keep smiling, keep smiling. Bye bye.